नमस्कार ए गांव सहर जिलार खबर स्टूडियोत मैं कृपांचल राजबंशी केना लागिसे नेकि पंचदश विधानसभा दुगराकी विधायक मृत्यु हर पिछत एबार आन चारिगराकी विधायक निर्वाचन शपतनामा भुआ तथ्य दियार अभियोग उत्थापित हैछे चारिजनर विरुद्धे उच्च न्यायालय আরটিআই যোগে লাভ করা সমস্ত তথ্য আছে নিউজ এইটিনের হাতত শপথনামা অনুসরি 1984 চনত মেট্রিক পাশ করা করিমুদ্দিন বরমুয়া 35 বছর পিছত 2019 স্নাতক হয়েছিল আনহাতে আরটিআই যোগে পোৱা শিক্ষা সংসদৰ তথ্য মত 1987 চনত উচ্চতর মাধ্যমিকৰ পৰীক্ষাত করিমুদ্দিন বরমুয়া অবতীর্ণ হৈছিল যদিও অনুতীর্ণ হৈছিল অর্থাৎ বিধায়কগৰাকীয়ে তেওঁৰ শিক্ষাগত অৰ্হতাৰ প্ৰমাণ কৰিবলৈ গৈ ডিপ্লোমা ইঞ্জিনিয়াৰিঙৰ সৈতে যি প্ৰমাণপত্ৰ দিছিল তাৰো কোনো অস্তিত্ব নাই সেই সম্পৰ্কে ইতিমধ্যে খুনাই থানাত করিমুদ্দিন বৰমুয়াৰ বিৰুদ্ধে 420/468/471 নম্বৰত গোচৰ ৰুজু কৰা হৈছে বিধায়ক করিমুদ্দিন বৰমুয়াই মিৰাটৰ চৌধুৰী চৰণ সিং বিশ্ববিদ্যালয়ৰ পৰা 2019ত স্নাতক পৰীক্ষাত উত্তীৰ্ণ হোৱা বুলি নিৰ্বাচন আয়োগক তথ্য দাখিল কৰিছে যদিও তেনে কোনো ছাত্ৰ বিশ্ববিদ্যালয়খনত নাই বুলি আৰটিআইৰ তথ্যত প্ৰকাশ পাইছে সেয়ে গণতন্ত্ৰৰ প্ৰতি প্ৰতাৰণা কৰাৰ বাবে করিমুদ্দিন বৰভূঞাৰ বিধায়ক পদ খাৰিজ কৰিবলৈ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ কাষ চাপে অসম বিধানসভাৰ প্ৰাক্তন উপাধ্যক্ষ তথা সোণাই সমষ্টিৰ নিকটতম প্ৰাৰ্থী আমিনুল হক লস্কৰে বিপুল বৰ্মন ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট হাইস্কুল শিক্ষান্ত পরীক্ষার মূল্যাঙ্কন প্রক্রিয়াত সংঘটিত কেলেঙ্কারি ফাদিল হয়েছে উত্থাপিত হয়েছে প্রথম বিভাগ স্টারমার্ক ডিস্টিংশনের বাবদ ধনের লেনদেনের অভিযোগ ইফালে দুর্নীতিগ্রস্ত কঠোর সকিয়নি প্রদান করেছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় ধনের নিরূপণ পরীক্ষার মূল্যাঙ্কন হাইস্কুল শিক্ষান্ত পরীক্ষার মূল্যাঙ্কন প্রক্রিয়াত চাঞ্চল্যকর কেলেঙ্কারি প্রথম বিভাগ স্টারমার্ক ডিস্টিংশনের বাবদ ধনৰ লেনদেনৰ বিস্ফোৰক অভিযোগ শনিবাৰে নিশা আৰক্ষীৰ জালত পৰিল কামৰূপ জিলা বিদ্যালয়সমূহৰ পৰিদৰ্শকসহ সাতজন কৈলো ইয়াৰে এজন ডাটা এণ্ট্ৰি অপাৰেটৰ আৰু এজন বিদ্যালয় অধ্যক্ষক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে কামৰূপ জিলা বিদ্যালয়সমূহৰ পৰিদৰ্শকৰ কাৰ্যালয়কে ধৰি ৰাজ্যৰ চাৰিটা স্থানত একেলগে অভিযান চলাইছিল আৰক্ষীয়ে এই অভিযানৰ সময়ত নগদ ধন লেপটপ মোবাইল ফোন বহু নথিপত্র জব্দ করার লগতে আরক্ষীর হাতত গ্রেপ্তার হল কামরূপ জিলা বিদ্যালয় পরিদর্শকর কার্যালয়ের ডাটা এন্ট্রি অপারেটর প্রশান্ত দাস আর মাজরটুক উচ্চতর মাধ্যমিক বিদ্যালয়ের অধ্যক্ষ আক্কা সালি আরক্ষীর হাতত আহি পড়ছে প্রশান্ত দাস আর আক্কা সালির মাজর টেলিফোনিক বার্তালাপ প্রশান্ত দাসর দক্ষিণাতির ঘরের পর আরক্ষীয়ে নগদ 2,18,970 টাকা জব্দ করার বিপরীতে কার্যালয়টোর জব্দ করেছে নগদ 17,050 টাকা আমি আইএএছ অফিস আর যখন ব্যক্তির উপর খবর পাইছিল প্রিন্সিপাল হেডমাস্টার বিরুদ্ধে অভিযান চলাও কিছু আপত্তিজনক নথি পত্র জব্দ করবলে সক্ষম হো একলগে চারিটা জায়গাত আমি অপারেশন চলাইছিল কয়া থানার অন্তর্গত যত ডাটা অপারেটর আসে প্রশান্ত দাসর ঘর দক্ষিণহাটি তাত আমি একলগে সার্চ করে 2,18,970 টাকা আমি উদ্ধার করবলে সক্ষম হো আর আইএএছর অফিসত যেতিয়া আমি সার্চ করেছিল তাত আপত্তিজনক নথিপত্র ল্যাপটপর লগতে আমি 17,050 টাকা সেই অফিসের পর সেজ করবলে সক্ষম ইফালে এই দুষ্কার্যর সঙ্গে জড়িত থাকার সন্দেহত আটক হয়েছে কামরূপ জেলা বিদ্যালয়সমূহের পরিদর্শক মাধব ডেকা সেবার সমন্বয়ক ফুলবাহি নাথ চতুর্থ বর্গর কর্মচারী শিবেশ্বর কলিতা গরৈমারী আঞ্চলিক ছোৱালী হাইস্কুলের প্রধান শিক্ষক দোষ হবিবুর রহমান কস্তুরবা হাইস্কুলের শিক্ষয়িত্রী দেহজানী ডেকা ইতিমধ্যে দুজন ব্যক্তিক আমি গ্রেপ্তার করেছো মাজরটুক হায়ার সেকেন্ডারি প্রিন্সিপাল আকাশ আলী আইএএছ অফিসর ডাটা অপারেটর প্রশান্ত দাস
চক্রটোর লগত আৰু কিছু ব্যক্তি জড়িত থাকিব পাৰে হেতু আমি অনুসন্ধান চলাই আছো দুর্নীতিগ্রস্ত হকিয়ানী মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাৰ কঠোৰৰ পৰা কঠোৰতম ব্যৱস্থা ল'ব চৰকাৰে ইনস্পেক্টর অফ স্কুল সকলৰ কাৰ্যালয়ত বা তেওঁলোক নিজে ইয়া টকা পয়সার লেনদেন হৈছিলে আমাৰ খবৰ আছিলে যোৱাকালি আমি কামৰূপ জিলাত ইয়াৰ বিৰুদ্ধে ব্যৱস্থা লৈছো বাকি স্কুল পৰিদৰ্শক সকলো আমাৰ নজৰত আছে কোনোবাই যদি ৰিজাল্ট খেলিমেলি কৰিব যত্ন কৰে তেওঁলোকৰ বিৰুদ্ধে চৰকাৰে কঠোৰতম ব্যৱস্থা ল'ব আমি সকলোৰে ওপৰত চোকা নজৰ ৰাখিছো এইটো কমপ্লিট চলি থাকিব ৰাউণ্ড দা ক্লক এইটো চলি থাকিব ঘটনা সন্দৰ্ভত চাংচাৰী থানাত আৰক্ষীয়ে গোচৰ ৰুজু কৰি অব্যাহত ৰাখিছে তদন্ত মাষ্টৰবিলাকে যিজন চেণ্টাৰ ইনচাৰ্জ থাকে তেখেতসকলে হেডমাষ্টৰৰ লগত কথা পাতি ফৰচৰ নামত আই এছৰ নাম লৈ পইচা বিচাৰে আৰু সেই পইচাটো তেওঁলোকে আই এছ অফিচত আহি তেওঁলোকে দিয়া বুলি জনায় আমি গোচৰ ৰুজু কৰিছোঁ চাংচাৰী থানাত গোচৰ ৰুজু হৈছে এই মূল্যায়ন কেলেংকাৰীক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সদৌ অসম ছাত্ৰ সন্থাই মূল্যাংকনৰ দৰে এটা পবিত্ৰ ব্যৱস্থাত বিষয়া শিক্ষক বা এই কাৰ্যৰ লগত জড়িত সেইসকলৰ অসমনীয় অপৰাধ কৰিছে ছাত্ৰ ছাত্ৰীসকলে ন্যায় পোৱাৰ ব্যৱস্থাৰ ক্ষেত্ৰত এই অপকৰ্মৰ লগত জড়িত কাৰ্পিতসকলক কঠোৰতম শাস্তি দিয়াৰ কাৰণে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিব লাগে কোভিড পৰিস্থিতিৰ বাবে পৰীক্ষা বাতিল কৰিবলগীয়া হোৱাত শিক্ষা বিভাগে নিৰূপণ কৰিছিল এই মূল্যাংকন পদ্ধতি কিন্তু এই মূল্যাংকন পদ্ধতিৰ সুবিধা লৈ একাংশ শিক্ষা বিষয়া দুর্নীতিত অন্ধ হৈ পৰা কাৰ্যই শিক্ষাৰ্থী আৰু অভিভাৱকৰ লগতে ৰাজ্যৰ শৈক্ষিক জগতৰ সৃষ্টি কৰিছে বহু প্ৰশ্নচিহ্নৰ উত্তৰ গুৱাহাটীৰ পৰা ভাস্কৰ জ্যোতি হাজৰিকা ৰন্তু বৈশ্য সন্তলীৰ পৰা আব্দুল কালাম আজাদ আৰু নগাঁৱৰ পৰা দিলীপৰ পৰা নিচিন্তিন অসম নৰ্থ ইষ্ট আনফালে মূল্যাংকন কেলেংকাৰীক লৈ আছুৱে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে দোষীক দৃষ্টান্তমূলক শাস্তিৰ দাবী তুলিছে আছুৱে ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ হেতালি খেলা কাৰ্যক কোনো কাৰণতে মানি লোৱা নহ'ব বুলি মন্তব্য কৰে আছুৱে ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক ভৱিষ্যত সুনিশ্চিত কৰাৰ দায়িত্ব সেৱা আৰু শিক্ষা সংসদৰ বুলি আঙুলিয়ালে আছুৰ মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই তেওঁৰ মন্তব্য শুনাইছোঁ ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতক লৈ হেতালি খেলা কাৰ্য কেতিয়াও সহ্য কৰা নহ'ব আৰু পৰীক্ষাৰ মূল্যায়নৰ দৰে এটা পবিত্ৰ বিষয়ত এনেধৰণৰ কাৰ্য সংঘটিত কৰাটো এটা অসমনীয় অপৰাধ এটা ক্ষমাৰ অযোগ্য আৰু এই কাৰ্যত যিসকল দোষী তেওঁলোকক কঠোৰভাৱে শাস্তি প্ৰদান কৰিব লাগে আৰু ছাত্ৰ ছাত্ৰীসকলক ন্যায় দিবৰ কাৰণে অসম চৰকাৰ চেবা আৰু কাউন্সিলক সকলো ধৰণৰ ফলপ্ৰসূ ব্যৱস্থা ল'বৰ কাৰণে আমি আহ্বান জনাইছোঁ